নমস্কাৰ। পাঠ কৰিবলৈ লৈছোঁ কৌশিক নন্দন বৰুৱাৰ দ্বাৰা ৰচিত কথাগল্প, শিৰোনাম ৰাধা ৰুক্মিণীৰ বাৰ্তালাপ। ভালনে তোমাৰ? দ্বাৰকেশ্বৰীয়ে আজি এই গোৱালীৰ বাৰ্তা সুধিছে যে? নহয়, এজনী পত্নীয়ে আজি স্বামীৰ প্ৰেমিকাৰ খবৰ লৈছে। এয়া ঈৰ্ষা, সন্দেহ নে কৌতূহল? হহুৱাইছা ৰাধা, বৰ্তমানে কেতিয়াও অতীতক লৈ ঈৰ্ষা নকৰে। বৰ্তমানে অতীতলৈ ঘূৰি খবৰ ল'বলৈও যে নাহে। এৰা নাহে, কিন্তু বৰ্তমানৰ কুৎসিত ৰূপত মানুহে অতীতলৈ চাবলৈ বাধ্য হয়। দ্বাৰকাৰ সাগৰৰ ঢৌ ইমান কুৎসিত নে? কুৎসিত হয়তো নহয়, কিন্তু যমুনাৰ শান্ত ঢৌৰ লগত তুলনাও যে নহয়। কানাইৰ উপস্থিতিত ক'ৰবাত অশান্তি কিবা থাকিব বুলি মোৰ মনেতো নকয়। হয়তো তেখেত তোমাৰ কানাই হৈ থকা হ'লে ময়ো এইদৰে নকলোঁ। কিন্তু সেয়া যে চক্ৰধাৰী শ্ৰীহৰি, যাৰ মাজত এতিয়া নাই সেই অতীতৰ কানাইৰ চাতুৰী। দায়িত্ব পালনে সময় সলোৱাটো স্বাভাৱিক বিদৰ্ভ নন্দিনী। দায়িত্ব পালনে সময়ক সলাই ৰাধা, সম্পৰ্কক নহয়। তুমি নবুজিবা ৰুক্মিণী, তোমাৰ শিৰৰ সেন্দুৰখিনি মোৰ চকু চাত মাৰি অশ্ৰু বোৱাব পৰাকৈ ৰঙা। তেও তোমাৰ অত অভিযোগ? অভিযোগ নহয় কৃষ্ণপ্ৰিয়া, এয়াতো হুমুনিয়া। অভিমান অভিযোগ এইবোৰ বৃন্দাবনত হৈছিল চাগে। দ্বাৰকাত আদেশ পালনহে হয়, না অভিযোগৰ থল থাকে না অভিমানৰ সুযোগ। তোমাৰ মোক লৈও অভিযোগ আছে নহয় ৰুক্মিণী? মুঠেই নাই, মইতো বিচাৰোঁ তেখেত সদায় তোমাৰ হৈ থাকক। ৰাধাৰ শ্যামৰহে প্ৰেমত পৰিছিলোঁ মই, ৰাজনীতিজ্ঞ শ্ৰীকৃষ্ণৰ নহয়। তথাপি তুমিতো তেওঁৰ ৰাজমহী পাত ৰাণী। এইবোৰ শব্দ মোৰ বাবে আপোষণহে, আক্ষৰিক অৰ্থ প্ৰযোজ্য নহয়। সম্বন্ধ জানো আভূষণ হয় কোৱা, মোৰ দৰে পাই হেৰুৱাৰ বিৰহতন্তুত্ব কান্দিব লগাটো হোৱা নাই। ময়ো কান্দো ৰাধা, সকলো পায়ো এক নোপোৱাৰ যন্ত্ৰণাত। পত্নী হৈওতো আজি মই অপূৰ্ণ। বিয়ানামত স্থান তোমাৰ ৰুক্মিণী, তাৰ পাছতো কিদৰে অপূৰ্ণ তুমি। কিন্তু পূজাটো সদায় ৰাধা কৃষ্ণক কৰা হয়। ৰাধা কৃষ্ণক নহয়, পূজা প্ৰেমক কৰা হয় ৰুক্মিণী। ৰাধাটো সকলোৰে বাবে এতিয়াও কলংকিনী। এনেকৈ নক'বা, ৰাধা হোৱাটো জানো ইমান সহজ কথা। নিজৰ প্ৰেমক আঁতৰাই পঠাব পৰাকৈ সাহস মোৰ নিজৰো নাই। আৰু তোমাৰ দৰে নিজৰ প্ৰেমৰ অৱহেলাৰ ৰস নিপান কৰাৰ সামৰ্থ্যও মোৰ নাই। চকু ৰাতৰ হ'লে মানুহ কিদৰে হেৰাই সেয়া তোমাতকৈ ভালকৈ কোনে জানিব ৰাধা। কিন্তু চকুৰ সন্মুখত থাকিও কোনোবা কিদৰে হেৰাই সেয়াও যে অকল তুমিহে বুজা। যদুপতিক লৈ তোমাৰ আক্ষেপ একো নাইনে? কিবা বিচাৰিলেহে আক্ষেপ থাকিব, মইতো একো বিচৰাই নাই, আক্ষেপ ক'ৰ পৰা আহিব? আচলতে আমি দুয়ো অপূৰ্ণ। একেবাৰেই নহয়, প্ৰেমত পূৰ্ণ অপূৰ্ণ বুলি একো নাথাকে ৰুক্মিণী। প্ৰেম মানেই এক পূৰ্ণতা। কৃষ্ণৰ প্ৰেমত পৰিবলৈ স্বয়ং কৃষ্ণৰো প্ৰয়োজন নাই। কিন্তু সমাজৰ মতে যে আমি দুয়ো অপূৰ্ণ আৰু আধা। গাবলৈ দিয়া সমাজক অপূৰ্ণতাৰ গাথা। আমিতো জানো কৃষ্ণ প্ৰেমেৰে সদায় পূৰ্ণ ৰুক্মিণী আৰু ৰাধা। ধন্যবাদ। ধন্যবাদ।